Hello student, this is Pranjal sir, director of Dasani classes. As of 28 October, etia NTA website notification aise. Tomarokor JEE Mains 2025 or the first attempt. Tar karone ajer pora online registration start hoise. Aur ei online registration finish hobo tomar 22 November leke ase. Gotike je sokol student e amar JEE Mains or karone preparation kori asa last duta bochor dhore jikini integrated students ajikini dropper batch or students tomaloke ajer pora online jikini registration process আছে প্রসেসকে তোমালোকে কন্টিনিউ করিলম কমপ্লিট করি লবা আর ইয়াতে একটা নোটিফিকেশন মাঝতে আহি গৈছে যে করোনা ভাইরাসৰ কারণে তোমার জেই মেইনছ প্যাটার্ন ৰকন চেঞ্জ হৈছিল সেকশন বি কিন্তু এতিয়া যেটো করোনা ভাইরাসৰ প্ৰবলেম সর্ট আউট হৈ গল তো হেই যেটো সেকশন বি 10টা কোয়েশ্চনস আছিল 10টা কোয়েশ্চনৰ পৰা 5টা কোয়েশ্চনস অপচনস আছিল এই এই সেকশনটো চেঞ্জ হৈছে আৰু তোমালোকৰ এতিয়া 5টা কম্পালসৰি কোয়েশ্চনস আহিব আৰু 5টা কোয়েশ্চন তোমালোকে এটেম্প কৰিব লাগিব গতিকে তোমালোকৰ টোটেল নম্বৰছ অফ এটেম্প কোয়েশ্চন 75 এ আছে 25 পাৰ সেকশন কিন্তু আগত 30 কোয়েশ্চনস কে আহিছিল তাৰ পৰা আমি 25 কে কৰিব লাগে কিন্তু এতিয়া আমাৰ 20 কোয়েশ্চন সেকশন এ আৰু 5 কোয়েশ্চন তোমাৰ সেকশন বি ৰ পৰা আহিব গতিকে এই পেটাৰ তোমালোকে ভালকে চাই লবা বাকি আমি গোটেইখিনি বস্তু ক্লাছত শিকামে বা কৰামে আকৌ তো লগতে মই আকৌ এবাৰ কৈছো 28 অক্টোবৰৰ পৰা 22 নৱেম্বৰ লৈকে ফৰ্ম ফিল আপ হ'ব আৰু এক্সাম তোমাৰ জানুৱাৰীৰ ফাৰ্ষ্ট উইকত হ'ব বুলি কৈছে আৰু এক্সাম হোৱাৰ 3 দিন আগত তোমালোকৰ এডমিট কাৰ্ড ৰিলিজ হ'ব গতিকে মই ইনফৰমেশ্যনটো শ্বেয়াৰ কৰিলোঁ আৰু আশা কৰোঁ সকলোৱে ঘৰত থাকি ঘৰতে পঢ়ি অসম তথা ভাৰতৰ ভিতৰত সফল হোৱাৰ যি আমি পৰিকল্পনা লৈছোঁ তাত যাতে আমি সকলো সফল হওঁ থেংক ইউ